어, 기사 비디오. 자, 살살 불러고. 아이고. 와, 내가 나서 나와 আৰু ফাইনালি গাইছ পুৰা বাইকখন মালা চালা লগাই ললো আৰু ৰেডি হেল্লো গাইছ ৱেলকাম টু মাই ইউটিউব চেনেল মন্টু মনি এণ্টাৰটেইনমেণ্টলৈ স্বাগতম জনাইছো মানে আজি আৰু আজি যিহেতু বিশ্বকৰ্মা পূজা লোকে বহুত বেছি শুভেচ্ছা থাকিল আৰু লগতে আৰু আজি বহুত বেছি ভিডিঅ'টো ইণ্টাৰেষ্টিং হ'ব বহুত বেছি মজা হ'ব দাদাহঁতক এই দুখন ধুব যাওঁ আৰু এতিয়া আমাৰ যিহেতু আমাৰ ঘৰতো বাইক এখন আছে সৰু সুৰা বাইকখনো ধুই লওঁ আৰু দেউতাহঁতে চবেই নাই কলকাতা কিবা কিবি কৰাৰ লাগি আছে আৰু আপোনালোকক ৰখাবলৈ চেষ্টা কৰিম ভিডিঅ'টো আজি প্ৰথমৰ পৰাই সকলোৱে স্কিপ নকৰিব বোলো ভিডিঅ'টো তেতিয়ালৈ আৰম্ভ কৰোঁ চাওকচোন বা আমাৰ ঘৰৰ সন্মুখৰ পাকটম পৰা আকাশখন চাওক যি সুন্দৰ হৈ আছে ফালে ওহ কি ক'ম আৰু এতিয়া আমি যাম বাবাটো আৰু মই আৰু এজন আমাৰ ড্ৰাইভাৰ যিহেতু অন্ধাৰক গাড়ীখন ধুব কৈছে আৰু এতিয়া নদীত যাম আমি গাড়ীখন ধুই আনো আজি ভিডিঅ'টো বহুতেই বেছি ভাল লাগিব চাই থাকক আৰু গাড়ীখন যিহেতু ধুবলৈ আৰু যিহেতু আজি বিশ্বকৰ্মা পূজা আৰু যিহেতু গাড়ীখন ধুব লাগিব চাই থাকক আৰু আৰু এইফালে বাবাটো আহি আছে ঔটো বাবাটো আৰু গাই চাওক নদী কাষে কাষে গৈ আছে এতিয়া বৰ্তমান ফাইনেলি তো পুরো প্লেস পাই গেলি চক আর লালি নদীতে আমি গাড়ি ধুম আর চক এফালে আহি আছে আর এফালে বাবাতে পুরা রাস্তা বনাই আছে আর যদি চাও এখন লালি নদীখন আমার ও ফাইনেলি মানে বাবাতে পুরা গাড়ি ধুয়েছে আর ময়ূর ধুম সাই থাকক আর এফালে আর এখন নমাই আছো দেই নাই চাৰ নাই চাৰ এনেকুৱা ভুল নকৰো আৰু আজি কাৰণে ধুই দ নহ'লে আজি পিছত কিন্তু নুধুবি আকৌ ইয়াত গাইজ মানে ভিডিঅ'টোৰ মাজতে ঋতুপন দা আহি বহুত বেছি কমেডিয়ান অলপ কৰিলেহি ভাল লাগিলে আৰু ঋতুপন দা যিহেতু কাম কৰি আছিলে আৰু ঘৰৰ পৰা আহি গ'ল আৰু সেয়া ঋতুপন দা ঋতুপন দা কাইলৈ যিহেতু কি হ'ল অ পাইপ খুলি দিছে চাওক কি কৰি আছা ৰং গৈছিলো খুলিহে নোলাব নেকি পুৰা গাইজ ট্ৰেক্টৰ চেক্টৰ মানে ধুই ল'লোঁ আৰু ধুই ৰেডি আৰু ঋতুপন দা চলাবা নেকি আজি নতুন ড্ৰাইভাৰ নেকি আৰু দুইখন ধোৱা হৈ গ'ল চলাম আৰু বাবাটো উঠা উঠা আৰু ফাৰ্ষ্ট টাইম আজি দেই পুৰা কেনে নম্বৰ লগাব লাগিব লগা দুই নম্বৰ গাইজ নতুন ড্ৰাইভাৰ মানে যিহেতু এতিয়া বিশ্বকৰ্মাটো আমি পাতিব লাগিব আমাৰ ঘৰতে আৰু যিহেতু আমাৰ সৌখন বাইকখন আছে আৰু দেউতা কাম লাগি আছে মানে যিহেতু গা চা ধুই ল'লে আৰু ময়ো গা ধুই লওঁ তাৰ পৰা লগ পাই আছোঁ ফাইনেলি গাইজ পুৰা গা চা ধুই ল'লোঁ আৰু এতিয়া গা চা ধুই আৰু চাওক আমাৰ ঘৰত বিশ্বকৰ্মা আয়োজন কৰি আছে দেউতাই এতিয়া আৰু আছে এইফালে আৰু যিহেতু মানে মুখ্যমন্ত্ৰী ডাঙৰীয়াই বৃক্ষৰোপণ নেকি এনেকুৱা এটা গছ পুলি সকলোকে ৰুব দিছিলে আৰু দাদাহঁতে এইবিলাকতো অনলাইনত লাগি আছে আৰু মই ভিডিঅ' বনোৱাত পুৰা ব্যস্ত আৰু আমাৰ যিহেতু বাইকখনত অলপমান পূজা কৰি লৈছোঁ আৰু দেউতাই লাগি আছে আৰু ফাইনেলি গাইজ পুৰা বাইকখনত মালা চালা লগাই ল'লোঁ আৰু ৰেডি আৰু এতিয়া খাব বোলো হৈ গৈছে আৰু বৰ্তমান আৰু এইফালে বহি আছে আৰু দেউতা লাগি আছে
খন্দেক পিছতে খাম আৰু আমি যাব লাগিব দেউতা আমাৰ আৰু বেলেগ এটা জায়গাত মানে যিহেতু মাতিছে দেউতাক পূজা কৰিবৰ কাৰণে দেউতাক মই বাইক লৈ যাবগৈ লাগিব আৰু ভিডিঅ'টো চাই থাকিব মজা লাগিব আজি ফাইনেলি যিহেতু দেউতা আহি পিনে পূজা কৰিব যাব আৰু দেউতাক অলপ খুৱাই হওঁগৈ মানে যিহেতু আমাৰ ঘাটটোত খুৱাই আহিম আৰু সেইফালে মানুহজন আহিব লৈ যাব আৰু গাড়ীখন ষ্টাৰ্ট দি চাওঁ এক চাট আৰু গাইছ পুৰা চানা টানা খাই খোৱা হৈ গ'ল মানে যিহেতু মাহ প্ৰসাদ আছিলে মাহ প্ৰসাদটো খাই ল'লোঁ আৰু ভাত চাত নাই খোৱা আহি কিনি খাম চাই লওক আজি আৰু ফাইনেলি গাইছ আহি পাই গ'লোঁ আৰু দেউতাক ইয়াতে থ'লোঁ আৰু থৈ কিনি এতিয়া মই যাওঁ আৰু যিহেতু ইফালে মানুহ ৰখি আছেহি আনি নিবলৈ আহিছে মানে দেউতাক আৰু মই ইয়াৰ পৰাই উভতিটো আৰু তাতে আমাৰ গাঁৱতে কেনেকুৱা ধৰণৰ কি হৈ আছে সকলো দেখাবলৈ চেষ্টা কৰিম দেউতাক থৈ আহিলোঁ আৰু বহুতে বেছি ৰ'দ দিছে আৰু গৰমত মানে একদম কি ক'ম চোলা সলাই আছোঁ আৰু এতিয়া আমি বাবাটো মই যাওঁ মানে অলপ গাঁওখনতে আজি ফুৰি অলপমান খাওঁ ভিডিঅ'টো ইমানেই আছিল যদি ভিডিঅ'টো ভাল পাইছে লাইক কৰক এণ্ড কমেণ্ট কৰক আৰু কোনোবা যদি নতুনকৈ মোৰ চেনেলটোত আহিছে প্লিজ ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব আপোনালোকে অলপমান মৰম দি গ'লে মোৰ এনেই অলপ মৰম বাঢ়ি আপোনালোকক মৰম দিবলৈ চেষ্টা কৰিম আজিলৈ বাই বাই নেৰা